ভিউয়ার্স নমস্কাৰ। এই আজি মই নাৰিকল লাড়ু ৰেচিপি লৈ আহিছোঁ। এই নাৰিকল মই দুটা নাৰিকল ৰুকনি ৰুকি লৈছোঁ, চুজি এবাটি আৰু চেনিৰ মই এইটো জোখতে এবাটি লৈছোঁ। চেনি বেছি মিঠা খালে কোনোবাই বেছিকৈ চেনি দিব পাৰে, মই কমাই খাওঁ কাৰণে আমি কমাই দিছোঁ। আৰু ইয়াত মই ইলাইচি চাৰিটা পিচি লৈছোঁ। এতিয়া মই ৰেডি কৰোঁ। এয়া মই এতিয়া চুজিখিনি অলপ ভাজি ল'ম। চুজিখিনি মই বেছি ৰঙা নকৰোঁ, অলপমান ভাজিম, অলপ কেঁচা কেঁচা লগাটো কমি যোৱাকৈ। এয়া চুজিখিনি ভজা হৈ গৈছে। চুজিখিনি ভজি ভাজিলে অলপমান গোন্ধ আহিলে চুজিটো অফ কৰি দিব, বেছি ৰঙা কৰি নাৰিকলত নিদিয়ে। এতিয়া মই চুজি ভজাখিনি নমাই দিম। মই নাৰিকলখিনি দিলোঁ কেৰাহীখিনি, দেখুওৱা নহ'ল, কেৰাহীটো গৰম আছিল কাৰণে মই ঠাণ্ডা কৰি লগতে নাৰিকলখিনি দি দিলোঁ। সেই মই ইলাচিখিনিও দি দিছোঁ। এইখিনি মই চেনিখিনিও দি দিম। নাৰিকলখিনি ভাজোঁতে একদম ল' ফ্লেমত ভাজিব লাগে, নহ'লে নাৰিকলখিনি জ্বলি যাব। আৰু ঘনে ঘনে লৰাই থাকিব লাগিব। নাৰিকলখিনি ভজা হৈছেহি আৰু। এয়া নাৰিকলখিনি ভজা হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি ইয়াত চুজিখিনি মিক্স কৰি দিম। ইয়াত মই অলপ অলপকৈ চুজিখিনি মিলাই দিম। এতিয়া মই এইখিনি দি দিছোঁ। মিক্স কৰা হৈ গ'ল। ইয়াত মই গাখীৰ অকণ লৈছোঁ হাতখন ভিজাই ল'বৰ কাৰণে, কাৰণ গৰম হয়নে পানীও ল'ব পাৰে। মই গাখীৰ লৈছোঁ। ইয়াত আৰু এটা বনাই দেখাম মই। এনেকেই মই গোটেইখিনি লাড়ু বনাই ল'ম। মোৰ লাড়ু হৈ গ'ল এয়া। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব। থেংক ইউ।